দেশৰ সংসদ ভৱন কাণ্ডক লৈ তোলপাৰ লাগি আছে সমগ্ৰ দেশ। 13 ডিচেম্বৰ 2001 চনৰ সংসদ ভৱন আক্ৰমণৰ 22 বছৰীয়া বৰ্ষপূৰ্তি, আৰু সেই দিনটোতে ঘটি গ'ল এক অঘটন যি কাণ্ডক কেন্দ্ৰ কৰি দেশৰ নিৰাপত্তা ব্যৱস্থাক লৈ প্ৰশ্ন উত্থাপন কৰিছে সমগ্ৰ দেশবাসীয়ে। সংসদ ভৱনৰ দৰে এটা স্থানত কেনেদৰে প্ৰৱেশ কৰিবলৈ সক্ষম হ'ল এইসকল যুৱক যুৱতী তাক লৈ উত্থাপন হৈছে প্ৰশ্ন। ক'ত ৰৈ গ'ল সেই সুৰুঙা যে স্মক গান লৈ প্ৰৱেশ কৰিলে এইসকল যুৱক যুৱতী? আৰু এই সংসদ ভৱন কাণ্ডৰ শেহতীয়াকৈ কেইবাটাও বিস্ফোৰক খবৰ সন্মুখলৈ আহিছে। 13 ডিচেম্বৰ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ 22 বছৰীয়া বৰ্ষপূৰ্তি। 2001 চনত জেইছ ই মহম্মদ লস্কৰ ই তৈবাই কৰা আক্ৰমণৰ 22 বছৰীয়া বৰ্ষপূৰ্তিৰ দিনটোত কেনেদৰে সংঘটিত হ'বলৈ পালে এই ঘটনা, এই ঘটনাৰ পৰিকল্পনা কেতিয়া কৰা হৈছে, এই সন্দৰ্ভত আহিছে কেইবাটাও বিস্ফোৰক খবৰ। চলিত বৰ্ষৰ জানুৱাৰী মাহতেই পৰিকল্পনা ৰচনা কৰা হৈছিল সংসদ ভৱনত এনেকুৱা এটা পৰিস্থিতি কৰিবৰ বাবে। সংসদৰ বর্ষাকালীন অধিবেশনৰ সময়ছোৱাতে গেলাৰীত বহি ইয়াৰে একাংশই ৰেকিউ কৰি গৈছে, আৰু এই অভিযুক্তই সাংসদ প্ৰতাপ সিংহা, মহীশূৰৰ সাংসদ প্ৰতাপ সিংহাৰ কৰ্মচাৰীৰ সৈতে ফেচবুক যোগে যোগাযোগ স্থাপন কৰিছে। প্ৰায় 20 মাহ পূৰ্বেই ফেচবুকত চিনাকি হৈছিল সাংসদ প্ৰতাপ সিংহাৰ কৰ্মচাৰীৰ সৈতে, আৰু পৰিকল্পনা অনুসৰি 14 ডিচেম্বৰৰ দিনটোহে তেওঁলোকে নিৰ্ধাৰণ কৰিছিল। 14 ডিচেম্বৰ, 13 নহয়, 14 ডিচেম্বৰত এনেকুৱা ধৰণৰ এটা কাণ্ড সংঘটিত কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছিল। দিন, বাৰ, তাৰিখ সকলোখিনি নিৰ্ধাৰণ কৰি লৈছে, কিন্তু সংসদ ভৱনৰ পাছ ইছ্যু হ'ল 13 ডিচেম্বৰৰ দিনটোত, আৰু তাৰ বাবেই খেলি মেলি লাগি গ'ল পৰিকল্পনাত। 13 ডিচেম্বৰতে এই কাণ্ড সংঘটিত কৰিলে এই গেংটোৱে। স্বাধীনতা সংগ্ৰামৰ শ্বহীদ ভগৎ সিঙৰ আদৰ্শেৰে অনুপ্ৰাণিত বুলি দাবী কৰিছে অভিযুক্তসকলে। বৰ্তমান চৰকাৰৰ কাম কাজক লৈ সন্তুষ্ট নহয় অভিযুক্তসকল। আটাইকেইজন অভিযুক্তই ভগৎ সিঙৰ আদৰ্শেৰে অনুপ্ৰাণিত হোৱা বুলি উল্লেখ কৰিছে, আৰু আটাইকেইজন সদস্যই ভগৎ সিং ফেন ক্লাবৰ সদস্য বুলিও আৰক্ষীৰ জেৰাত প্ৰকাশ কৰিছে। উদ্দেশ্য কি আছিল, তেওঁলোকৰ পৰিকল্পনাৰ লক্ষ্য কি আছে? দেশৰ সাম্প্ৰতিক সময়ৰ কেইবাটাও গুৰুত্বপূৰ্ণ ইছ্যু সদনৰ মজিয়াত লৈ যোৱাৰ বাবেই এনেকুৱা ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰিছে। বিশেষকৈ মণিপুৰৰ যি গোষ্ঠী সংঘৰ্ষ, মণিপুৰ কাণ্ডত লগতে কৃষকৰ সমস্যাকে ধৰি নিবনুৱা সমস্যা, কেইবাটাও গুৰুত্বপূৰ্ণ ইছ্যু বৰ্তমান দেশৰ, এই ইছ্যুসমূহ তেওঁলোকে প্ৰতিফলিত কৰাৰ বাবেই এনেকুৱা ধৰণৰ এটা পদক্ষেপ গ্ৰহণ কৰাৰ কথাও আৰক্ষীৰ জেৰাত প্ৰকাশ কৰিছে। ইতিমধ্যে আমি জনালোঁ জানুৱাৰী মাহতে পৰিকল্পনা গ্ৰহণ কৰা হৈছিল। 2023 চনৰ জানুৱাৰী মাহৰ পৰা এনেকুৱা এটা পৰিকল্পনা ৰচনা কৰিছিল ভগৎ সিং ফেন ক্লাব নামৰ এই সংগঠনটোৱে। তাৰ লগে লগে ক'ত শেহতীয়াকৈ ৰচনা হৈছিল পৰিকল্পনা, সংসদ ভৱনত কেনেদৰে প্ৰৱেশ কৰিব, কাৰ পাছ ল'ব, কোন সাংসদৰ পাছত তেওঁলোকে প্ৰৱেশ কৰিব, ইতিমধ্যে আমি উল্লেখ কৰিছোঁ ফেচবুক যোগে সাংসদ প্ৰতাপ সিংহাৰ কৰ্মচাৰীৰ সৈতে চিনাকি হৈছিল আৰু প্ৰৱেশ পত্ৰৰ বাবে যোগাযোগ স্থাপন কৰিছিল। শেহতীয়াকৈ চণ্ডীগড়ত মিলিত হৈছিল এই গেংটো বৈঠকত, আৰু সেই বৈঠকতেই পৰিকল্পনাক চূড়ান্ত ৰূপ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিল। চণ্ডীগড়ত বৈঠকত মিলিত হৈ ষড়যন্ত্ৰ ৰচনা কৰিছিল সংসদ ভৱনৰ ভিতৰত আৰু বাহিৰত আতংকৰ সৃষ্টি কৰা অভিযুক্তই। চণ্ডীগড়ৰ ভগৎ সিং বিমানবন্দৰত প্ৰতিবাদৰ সময়তে চিনাকি হৈছিল আটাইকেইজন। ইয়াৰ পিছত এই অভিযুক্তসকলে প্ৰায় গুৰুগ্ৰামস্থিত বিশালৰ বাসগৃহত লগ হৈছিল। বিশাল আৰু বিশালৰ পত্নী বৃন্দা শৰ্মাকো আৰক্ষীৰ জিম্মাত লোৱা হৈছে। অভিযুক্তসকলে নিবনুৱা সমস্যা, কৃষকৰ দাবী, অগ্নিবীৰ আৰু ওৱান ৰেংক ওৱান পেঞ্চনৰ বিষয়টো উত্থাপন কৰিব বিচাৰিছিল। আৰু এই 6জন অভিযুক্তৰ আঁৰত কিবা ৰাজনৈতিক সুৰক্ষা আছে নেকি, এই বিষয়টো বৰ্তমান তদন্ত চলি আছে। ইতিমধ্যে অভিযুক্ত বিশালক নিজৰ ঘৰৰ পৰাই আৰক্ষীয়ে জিম্মাত লৈছে। গতিকে এই বিশালৰ ঘৰত, গুৰুগ্ৰামৰ বিশালৰ ঘৰতে এই ষড়যন্ত্ৰ, এই পৰিকল্পনাক চূড়ান্ত ৰূপ দিয়াৰ পৰিকল্পনা গ্ৰহণ কৰিছিল, সিদ্ধান্ত গ্ৰহণ কৰিছিল, আৰু সেই মৰ্মে 13 ডিচেম্বৰত সংঘটিত কৰিলে সংসদ কাণ্ড। এইবাৰ আহিছোঁ এইসকল অভিযুক্তৰ পৰিচয়লৈ। কোন আছিল এইসকল অভিযুক্ত, সংসদ ভৱন কাণ্ডৰ এইসকল অভিযুক্তৰ পৰিচয় আচলতে কি? ইতিমধ্যে সেইসকলৰ নাম আমি আপোনালোকক জনাইছোঁ। ইয়াৰ ভিতৰত অন্যতম অভিযুক্ত হৈছে সাগৰ শৰ্মা, যিয়ে ভিজিটৰ্ছ গেলাৰীৰ পৰা জঁপিয়াই পৰিছিল সদনৰ মজিয়াত।
জপিয়াই পৰাৰ লগে লগে জোতাৰ পৰা উলিয়াই লৈছিল সেই স্মোক গান তাত বিস্ফোৰিত হৈছিল, ধোঁৱাৰে ধুঁৱলি কুলি হৈ পৰিছিল সংসদ ভৱনৰ মজিয়া, এক অনাহূত পৰিস্থিতি উৎসৱ খাই উঠিছিল তাত থকা সাংসদসকল, এক হেতা ওপৰত দৌৰা দৌৰি, এক হুলস্থুলীয়া পৰিৱেশ। গতিকে সেইজন সাগৰ শৰ্মা এজন পেচাত ই ৰিক্সা চালক বুলি জানিব পৰা হৈছে। এইজন সাগৰ শৰ্মাৰ ঘৰ লক্ষ্ণৌত বুলি জানিব পৰা হৈছে, লক্ষ্ণৌৰ আলমবাগত ঘৰ সাগৰ শৰ্মাৰ। দৰিদ্ৰ পৰিয়ালৰ সন্তান, নিজৰ দৰিদ্ৰতাক লৈ হতাশাত ভুগি আহিছে আৰু তাৰেই সুযোগ গ্ৰহণ কৰিছিল এই গেংটোৱে, যাৰ বাবে উচতনি প্ৰদান কৰিছিল সাগৰ শৰ্মাক। আৰক্ষীৰ জেৰাত এইখিনি তথ্য সন্মুখলৈ আহিছে। এই গেংটোৱে উচতনি দিয়াৰ বাবে সংসদ ভৱনত প্ৰৱেশ কৰি সেই অনাহূত পৰিস্থিতিৰ সৃষ্টি কৰিছিল। যুৱকজনে নিজৰ দৰিদ্ৰতাক লৈ হতাশাত ভুগি আছিল আৰু তাৰেই সুযোগ গ্ৰহণ কৰিছিল এই গেংটোৱে। যোৱা মাহত দিল্লীলৈ আহিছিল আৰু দিল্লীলৈ আহিয়ে ভগৎ সিং ফেন ক্লাবত যোগদান কৰিছিল আৰু এই গেংটোৰ এজন সক্ৰিয় সদস্য হৈ পৰিছিল সাগৰ শৰ্মা। আন এজন অভিযুক্ত এই সমগ্ৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড বুলি অভিহিত কৰিছে আৰক্ষীয়ে, সেইজন হৈছে মনোৰঞ্জন। মনোৰঞ্জন সন্দৰ্ভতো কিছু তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। সংসদ ভৱন কাণ্ডৰ মাষ্টাৰ মাইণ্ড হৈছে মনোৰঞ্জন ডি, কম্পিউটাৰ বিজ্ঞানৰ স্নাতক মনোৰঞ্জন ডি। আৰবান নক্সালবাদী আক্ৰমণৰ দৰে চৰিত্ৰ সংসদ কাণ্ড। সংসদ ভৱনৰ ভিতৰত প্ৰৱেশ কৰিছিল মনোৰঞ্জনে, সংসদ ভৱনৰ ভিতৰতে আটক কৰা হৈছিল মনোৰঞ্জনক, মনোৰঞ্জনে উচতনি দিছিল আটাইকেইজন অভিযুক্তক আৰু এই কাম সংঘটিত কৰিবৰ বাবেই এইজন মনোৰঞ্জনে নিয়োগ কৰিছিল বাকীসকল যুৱক যুৱতীক। ভগৎ সিং ফেন ক্লাবৰ এজন সক্ৰিয় সদস্য হৈছে মনোৰঞ্জন ডি, কিন্তু এই সমগ্ৰ পৰিকল্পনাৰ মাষ্টাৰ মাইণ্ড মনোৰঞ্জন ডিৰ নাই কোনো ধৰণৰ ছ'চিয়েল মিডিয়াৰ একাউণ্ট, ব্যৱহাৰ নকৰে আনকি মোবাইল। ইফালে আন এগৰাকী অভিযুক্ত নীলম, 42 বছৰীয়া এগৰাকী মহিলা, এই নীলমকো ইতিমধ্যে আৰক্ষীয়ে সংসদ ভৱনৰ বাহিৰত প্ৰতিবাদ কৰাৰ সময়ত বা শ্লোগান আওৰোৱাৰ সময়ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই নীলম সন্দৰ্ভতো বৰ্তমান কিছু তথ্য লাভ কৰিছে আৰক্ষীয়ে। নীলমকো বৰ্তমান মাৰাথন জেৰা চলাই আছে দিল্লী আৰক্ষীয়ে। বাওঁপন্থী মতাদৰ্শত অনুপ্ৰাণিত নীলম, ইশাৰৰ এটা পিজিত আছিল নীলম, কৃষক প্ৰতিবাদতো সক্ৰিয় ৰূপত অংশগ্ৰহণ কৰিছিল নীলমে, দিল্লীৰ মুখাৰ্জী নগৰতো আছিল নীলম। অন্য অভিযুক্তৰ সৈতে নীলমৰ যোগাযোগৰ অনুসন্ধান কৰি আছে আৰক্ষীয়ে। মহাৰাষ্ট্ৰ আৰু ৰাজস্থানৰ কৰ্মীৰেও যোগাযোগত আছিল নীলম। পিছে এই সংসদ কাণ্ড সংঘটিত কৰিবৰ বাবে কোনে অনুপ্ৰাণিত কৰিছিল নীলমক, সেই সন্দৰ্ভতো তথ্য উদ্ঘাটন কৰিবৰ বাবে বৰ্তমান মাৰাথন জেৰা চলাই থকা হৈছে মহিলাগৰাকীক। আৰু এই সংসদ কাণ্ড সংঘটিত হোৱাৰ পাছতে এতিয়া কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে সংসদ ভৱনত। পূৰ্বৰ সকলো নীতি নিয়মতকৈ আৰু অধিক কঠোৰ বাধা নিষেধ আৰোপ কৰা হৈছে সদনৰ মজিয়াত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত। দৰ্শনাৰ্থীৰ গেলেৰী কাছেৰে ঘেৰি দিয়া হ'ব যাতে কোনোৱেই চেম্বাৰত জঁপিয়াব নোৱাৰে। লুকুৱাই অনা বস্তু ধৰা পেলাবলৈ বডি স্কেনাৰ সংস্থাপন কৰা হ'ব। সাময়িকভাৱে সংসদত দৰ্শকৰ প্ৰৱেশ বন্ধ কৰি দিয়া হৈছে। পুনৰ অনুমতি দিলে দৰ্শকৰ প্ৰৱেশৰ বাবে পৃথক গেটৰ ব্যৱস্থা কৰা হ'ব। মূল গেটেৰে কেৱল সাংসদসকলকহে প্ৰৱেশৰ অনুমতি প্ৰদান। সংবাদ মাধ্যম আৰু কৰ্মচাৰীৰ বাবে পৃথকে পৃথকে পথ থাকিব। সংবাদ মাধ্যমৰ বাবে পৃথক স্থানৰ ব্যৱস্থা কৰা হৈছে যাতে সাংসদ মন্ত্ৰীয়ে ওলোৱা সোমোৱা কৰা মূল পথত ভিৰ নহয়। সাংসদ মন্ত্ৰীৰ ব্যক্তিগত সহায়ক আৰু দেহৰক্ষীৰ সংসদৰ ভিতৰত চলাচলতো বাধা আৰোপ কৰা হৈছে। আৰু এই ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া বিভিন্ন সংস্থা নামি পৰিছে তদন্ত প্ৰক্ৰিয়াত। ইতিমধ্যে এক উচ্চস্তৰীয় তদন্তৰ কথা ঘোষণা কৰিছে গৃহ মন্ত্ৰণালয়ে। CRPFৰ সঞ্চালক প্ৰধান অনীশ দয়াল সিঙৰ নেতৃত্বত তদন্ত কমিটি গঠন কৰা হৈছে। কমিটিত থাকিব আন সকলো নিৰাপত্তা সংস্থাৰ শীৰ্ষ বিষয়া। এই তদন্ত কমিটিয়ে সংসদৰ নিৰাপত্তাৰ সুৰুঙা আৰু কি কাৰণত এই ঘটনা সংঘটিত হ'ল তাৰ অনুসন্ধান কৰাৰ লগতে পৰৱৰ্তী সময়ত নিৰাপত্তা শক্তিশালী কৰাৰ বাবেও পৰামৰ্শ আগবঢ়াব। ইতিমধ্যে এই ঘটনাৰে জড়িত 6 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। এই গেংটোৰ সৈতে আৰু কাৰ কাৰ হাত থাকিব পাৰে, ইতিমধ্যে ৰাজনৈতিক কিবা প্ৰভাৱ থাকিব পাৰে নেকি, ৰাজনৈতিক পৃষ্ঠপোষকতা কিবা থাকিব পাৰে নেকি ইয়াৰ অন্তৰালত, সেই দিশসমূহৰো অনুসন্ধান কৰিব এতিয়া তদন্তকাৰী সংস্থা। স্বাভাৱিকতে এনেকুৱা এটা পৰিস্থিতিক কেন্দ্ৰ কৰি সংসদ ভৱনত খোদ সাংসদসকলে এতিয়া এটা নিৰাপত্তাহীনতাত ভুগিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। অতি তাৎপৰ্যপূৰ্ণ বিষয় এয়াই যে সেয়া আছিল 13 ডিচেম্বৰ, যি 13 ডিচেম্বৰতে কুখ্যাত সন্ত্ৰাসবাদীয়ে ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল সংসদ ভৱনত।
2001 চনৰ 13 ডিচেম্বৰ জেইচ ই মহম্মদ লস্কর ই তৈবাৰ পাঁচজনীয়া সশস্ত্ৰ উগ্ৰপন্থী সংগঠনে যি ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল, যি বৰ্বৰ কাণ্ড সংঘটিত কৰিছিল, নজনকৈ নিৰাপত্তাৰক্ষী আৰক্ষী বিষয়া আৰক্ষীয়ে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল, শ্বহীদ হৈছিল সন্ত্ৰাসবাদীৰ আক্ৰমণত, 18 জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছিল, দেশৰ ইতিহাসৰ এটা বিভীষিকাময় দিন, এটা কোলা দিন। আৰু সেই দিনটোৰ 22 বছৰীয়া বৰ্ষপূৰ্তিতে এনেকুৱা ধৰণৰ এটা অবাঞ্ছিত ঘটনাই বাৰুকৈ শংকিত কৰি তুলিছে, নিৰাপত্তাহীনতাত ভুগিছে সাংসদসকল, আৰু যাৰ বাবে এই ক্ষেত্ৰত বিৰোধী সৰব হৈ পৰিছে, নিৰাপত্তাক লৈ বিৰোধী সৰব হৈ আছে, আৰু যাৰ বাবে সংসদৰ উভয় সদনতে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা স্পষ্টীকৰণো দাবী কৰিছে বিৰোধীয়ে। অৱশ্যে এই কাণ্ডৰ সৈতে যিসকল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে, এই অভিযুক্তসকল কোনো সন্ত্ৰাসবাদী কাৰ্যকলাপৰে জড়িত নহয় বুলি প্ৰাথমিক পৰ্যায়ত কোৱা হৈছে, যদিও আৰক্ষীৰ তদন্তত সকলোখিনি স্পষ্ট হ'ব, পৰৱৰ্তী সময়ছোৱাত ইয়াৰ পৰিকল্পনাৰ আৰু কি কি কাৰণ থাকিব পাৰে সকলোখিনি ওলাই পৰিব। কিন্তু যি নহওক, এনেকুৱা ধৰণৰ এটা ব্যৱস্থাপনাই উদঙাই তুলিলে সংসদ ভৱনৰ নিৰাপত্তাৰ এখন ফোপোলা তথা নগ্ন স্বৰূপ।